মই UDFৰ ভোট মোক নালাগে ৰাজ্যসভাত কংগ্ৰেছৰ প্ৰায়কেজনে আমাক ভোট দিব যেতিয়া ইলেকশ্যন হয় সেইটোলৈ কোনো অসুবিধা নাই কিন্তু UDFৰ ভোটটোতো আমি ল'ব নোৱাৰো নহয় যেতিয়া ইলেকশ্যনতে মই ভোট নালাগে বুলি কৈছোঁ এতিয়া ৰাজ্যসভাত কেনেকৈ ভোট লাগে বুলি ক'ম মই UDFৰ ভোট মোক নালাগে ৰাজ্যসভাত কংগ্ৰেছৰ প্ৰায়কেজনে আমাক ভোট দিব যেতিয়া ইলেকশ্যন হয় সেইটোলৈ কোনো অসুবিধা নাই কিন্তু UDFৰ ভোটটোতো আমি ল'ব নোৱাৰো নহয় যেতিয়া ইলেকশ্যনতে মই ভোট নালাগে বুলি কৈছোঁ এতিয়া ৰাজ্যসভাত কেনেকৈ ভোট লাগে বুলি ক'ম মই UDFৰ ভোট মোক নালাগে ৰাজ্যসভাত কংগ্ৰেছৰ প্ৰায়কেজনে আমাক ভোট দিব যেতিয়া ইলেকশ্যন হয় সেইটোলৈ কোনো অসুবিধা নাই কিন্তু UDFৰ ভোটটোতো আমি ল'ব নোৱাৰো নহয় যেতিয়া ইলেকশ্যনতে মই ভোট নালাগে বুলি কৈছোঁ এতিয়া ৰাজ্যসভাত কেনেকৈ ভোট লাগে বুলি ক'ম